নমস্কাৰ বন্ধু বান্ধৱীসকল ফেব্ৰুৱাৰী মাহৰ প্ৰথমটো কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টোত মই দুটাকৈ প্ৰশ্ন লৈ আহিছোঁ এই প্ৰশ্ন দুটা হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু উইন আছাম ৰত্ন এৱাৰ্ড অসম ৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন আছিল চাৰিটা অপশ্যন আছে মামণি ৰয়চম গোস্বামী ডক্টৰ ভূপেন হাজৰিকা জিতেন্দ্ৰ নাথ গোস্বামী আৰু নান অৱ ডিছ ইয়াৰ পৰা শুদ্ধ উত্তৰটো কমেণ্ট কৰক আৰু দ্বিতীয় প্ৰশ্নটো হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ওমেন আই এ এছ অফিচাৰ প্ৰথম অসমীয়া মহিলা আই এ এছ বিষয়া কোন আছিল ইয়াতো চাৰিটাকৈ অপশ্যন দিয়া আছে পাৰুল দাস মীৰা শৰ্মা অনা টাইমুৰ আৰু নৱ ডিছ শুদ্ধ উত্তৰটো কমেণ্ট কৰক দুয়োটা প্ৰশ্নৰে শুদ্ধ উত্তৰটো কমেণ্ট কৰিবলৈ যত্ন কৰিব আপোনাৰ উত্তৰ শুদ্ধ হ'ব পাৰে বা ভুলো হ'ব পাৰে তাক লৈ চিন্তা নকৰিব আপুনি আপোনাৰ উত্তৰটো কমেণ্ট কৰক আৰু আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফেব্ৰুৱাৰী মাহৰ গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন সন্নিৱিষ্ট কৰা হৈছে এই ভিডিঅ'টোত আৰু প্ৰথম প্ৰশ্নটো আছে হু ৱাজ এপইণ্টেড এজ দ্য এম ডি এণ্ড চি ই অ' অফ এছ বি আই কাৰ্ডচ এছ বি আই কাৰ্ডৰ এম ডি আৰু চি ইঅ' হিচাপে কাক নিযুক্ত কৰা হৈছিল আৰু এছ বি আই কাৰ্ডৰ কথা কোৱা হৈছে এছ বি আই কাৰ্ড এছ বি আইৰে এটা প্ৰডাক্ট হয় আৰু ইয়াৰ এম ডি আৰু চি ই অ' হিচাপে কাক নিযুক্ত কৰা হৈছে উত্তৰ হ'ল ৰামমোহন ৰাও ৰামমোহন ৰাও বৰ্তমান এছ বি আইৰ এছ বি আই কাৰ্ডৰ নতুন এম ডি আৰু চি ই অ' মানে চিফ একজিকিউটিভ অফিচাৰ হিচাপে নিযুক্ত হৈছে আৰু কাক ৰিপ্লেছ কৰিছে মানে কাৰ পাছত তেওঁ এই পদ পাইছে আৰু তেওঁ হ'ল অশ্বিনী কুমাৰ তিৱাৰী যি বৰ্তমান এছ বি আইৰ মেনেজিং ডাইৰেক্টৰ হিচাপে কৰ্মৰত হৈ আছে আৰু তেওঁক যেতিয়া মেনেজিং ডাইৰেক্টৰ বনোৱা হ'ল আৰু সেই তেওঁৰ ঠাইত ৰামমোহন ৰাওক এছ বি আই কাৰ্ডছৰ এম ডি আৰু চি ই অ' হিচাপে নিযুক্ত কৰা হৈছে ইয়াত এছ বি আইৰ কথা কোৱা হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়া গঠন কৰা হৈছিল বা স্থাপন কৰা হৈছিল এক জুলাই ঊনৈছশ পঁচপন্ন চনত ইয়াৰ হেডকোৱাৰ্টাৰ আছে মুম্বাই ইণ্ডিয়াত আৰু ইয়াৰ চেয়াৰমেন হ'ল দীনেশ কুমাৰ খাৰা মেনেজিং ডাইৰেক্টৰ হ'ল স্বামীনাথন জানকীৰ ৰমন এণ্ড অশ্বিনী কুমাৰ তিৱাৰী অলপ আগত মই কৈ আহিছোঁ দুজনকৈ এম ডি আছে এছ বি আইৰ এজনৰ নাম হ'ল স্বামীনাথন জানকীৰ ৰমন আৰু দ্বিতীয়জন হ'ল অশ্বিনী কুমাৰ তিৱাৰী নেক্সট কুৱেশ্যনটো আছে ৱৰ্ল্ড লেপৰচি ডে' ইজ অবজাৰ্ভ এভৰি ইয়াৰ অন দ্য ডেথ এনিভাৰ্চাৰী অৱ হুইচ অৱ দ্য ফলয়িং নিম্নলিখিত কাৰ মৃত্যু বাৰ্ষিকীত প্ৰতি বছৰে বিশ্ব কুষ্ঠৰোগ দিৱস পালন কৰা হয় আৰু উত্তৰটো হ'ব মহাত্মা গান্ধী মহাত্মা গান্ধীৰ মৃত্যু বাৰ্ষিকীত প্ৰত্যেক বছৰে বিশ্ব কুষ্ঠৰোগ দিৱস পালন কৰা হয় ঊনৈছশ আঠচল্লিছ চনৰ ত্ৰিছ জানুৱাৰী তাৰিখে মহাত্মা গান্ধীক হত্যা কৰা হৈছিল আৰু তেওঁৰ হত্যা কৰা বা তেওঁৰ মৃত্যুৰ সেই দিনটোতে বিশ্ব কুষ্ঠৰোগ দিৱস পালন কৰি অহা হৈছে প্ৰত্যেক বছৰে নেক্সট কুৱেশ্যনটো আছে ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য লাষ্ট এইট্টি চেভেন ইয়াৰ্চ বি চি চি আই ডিচাইডেড হুইচ টুৰ্ণামেণ্ট নট টু বি কণ্ডাক্ট যোৱা সাতাশী বছৰত প্ৰথমবাৰৰ বাবে বি চি চি আইয়ে কোনটো টুৰ্ণামেণ্ট অনুষ্ঠিত নকৰিবলৈ সিদ্ধান্ত লৈছে আৰু উত্তৰ হ'ব ৰঞ্জী ট্ৰফী সাতাশী বছৰৰ আগতে আৰম্ভ হোৱা এই ৰঞ্জি ট্ৰফী এইবাৰ বি চি চি আইয়ে অনুষ্ঠিত নকৰিব আৰু তেওঁলোকে এই সিদ্ধান্ত লৈছে ইয়াত বি চি চি আইৰ কথা কোৱা হৈছে ব'ৰ্ড অফ কণ্ট্ৰ'ল ফৰ ক্ৰিকেট ইন ইণ্ডিয়া গঠন কৰা হৈছিল ঊনৈছশ আঠাইছ চনৰ ডিচেম্বৰ মাহত হেডকোৱাৰ্টাৰ আছে মুম্বাই ইণ্ডিয়াত প্ৰেছিডেণ্ট হ'ল সৌৰভ গাংগুলী আৰু ইয়াৰ ছেক্ৰেটেৰী হ'ল জয় শ্বাহ মনত ৰাখিব এই পইণ্টসমূহ অতিকৈ গুৰুত্বপূৰ্ণ হয় নেক্সট কুৱেশ্যনটো আছে ৰিচেণ্টলি হু বিকেম দ্য য়ংগেষ্ট চেয়াৰমেন অৱ এছিয়ান ক্ৰিকেট কাউন্সিল শেহতীয়াকৈ এছিয়াৰ ক্ৰিকেট পৰিষদৰ আটাইতকৈ কম বয়সৰ অধ্যক্ষ কোন হৈছে এছিয়া ক্ৰিকেট পৰিষদ আৰু ইয়াৰ নতুনকৈ অধ্যক্ষ কোন হৈছে যাৰ বয়স অতিকৈ কম আটাইতকৈ কম বয়সতে অধ্যক্ষ হৈছে উত্তৰ হ'ব জয় শ্বাহ অলপ আগতে মই তেওঁৰ নাম উল্লেখ কৰিছিলোঁ ইয়াৰ আগৰটো কুৱেশ্যনত তেওঁ বি চি চি আইত ছেক্ৰেটেৰী হিচাপে আছে আৰু তেওঁ এছিয়ান ক্ৰিকেট কাউন্সিলত চেয়াৰমেন হিচাপে আছে আৰু এছিয়ান ক্ৰিকেট কাউন্সিলত তেওঁ একেবাৰে য়ংগেষ্ট চেয়াৰমেন আৰু তেওঁ আমাৰ গৃহমন্ত্ৰী আমাৰ ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ পুত্ৰ হয় জয় শ্বাহ ইয়াত এছিয়ান ক্ৰিকেট কাউন্সিল গঠন কৰা হৈছিল ঊনৈছশ তিৰাশী চনৰ ঊনৈছ ছেপ্টেম্বৰ তাৰিখে হেডকোৱাৰ্টাৰ আছে কলম্বো শ্ৰীলংকাত আৰু ইয়াৰ চেয়াৰমেন হ'ল জয়শ্বাহ নেক্সট কুৱেশ্যনটো আছে হুইটছ কোম্পানী ৰিচেণ্টলি অ'ন দ্য হায়েষ্ট টেক্স পেয়াৰ্ছ এৱাৰ্ড কোন কোম্পানীয়ে শেহতীয়াকৈ সৰ্বোচ্চ কৰদাতা বঁটা লাভ কৰিছে সৰ্বোচ্চ কৰদাতা বঁটা এইটো কোনে লাভ কৰিছে উত্তৰ হ'ব ইফক' নামৰ কোম্পানীটোৱে আপোনালোকে স্ক্ৰীণত দেখিছে ইফক' ল'গ' আৰু এই ইফক' কোম্পানীটোৱে সৰ্বোচ্চ কৰ ডাটাৰ বঁটা লাভ কৰিছে ইফকৰ সম্পূৰ্ণ নামটো হ'ল ইণ্ডিয়ান ফাৰ্মাৰ্চ ফাৰ্টিলাইজাৰ কপাৰেটিভ গঠন কৰা হৈছিল ঊনৈছশ সাতষষ্ঠি চনত ইয়াৰ হেডকোৱাৰ্টাৰ আছে নিউ দেলহিত মেনেজিং ডাইৰেক্টৰ আৰু চিফ এক্সিকিউটিভ অফিচাৰ হ'ল ডক্টৰ ইউ এছ আৱাৰ্থী ইয়াৰ চেয়াৰমেন হ'ল বি এছ নাকাই যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে আৰু ভিডিঅ'টো যদি আপুনি ভাল পাইছে ইয়াৰ পৰা যদি আপুনি কিছু উপকৃত হোৱা যেন অনুভৱ কৰিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু মই সোধা প্ৰশ্ন দুটাৰ উত্তৰটো কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব নেক্সট কুৱেশ্যন হুইচ কোম্পানী বিকেম দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট চেলিং অট'মোবাইল মেনুফেক্সাৰাৰ কোনটো কোম্পানী বিশ্বৰ সৰ্ববৃহৎ বিক্ৰী অটো মোবাইল নিৰ্মাতা হৈ পৰে মানে বিশ্বত আটাইতকৈ বেছি অট'মোবাইল বিক্ৰী হৈছে আৰু সেই কোম্পানীটোৰ নাম কি উত্তৰ হ'ল টয়টা জাপানস্থিত এই টয়টা কোম্পানীটো বিশ্বৰ সৰ্ববৃহৎ বিক্ৰীৰ অটো মোবাইল নিৰ্মাতা কোম্পানী হৈ পৰিছে ইয়াত টয়টাৰ কথা কোৱা হৈছে স্থাপন কৰা হৈছিল ঊনৈছশ আঠাৱন্ন চনত হেডকোৱাৰ্টাৰ আছে আই চি জাপানত আৰু ইয়াৰ ফাউণ্ডাৰ হ'ল কিচিড টয়ডা মনত ৰাখিব যদি আপুনি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি ভিডিঅ'টো চাই ল'ব জানুৱাৰী মাহৰ সম্পূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ তাত সন্নিৱিষ্ট কৰা হৈছে বিছৰ পৰা ত্ৰিছটা প্ৰশ্ন তাত সন্নিৱিষ্ট কৰা হৈছে অতিকৈ গুৰুত্বপূৰ্ণ পাচক বনিয়া প্ৰশ্ন আপোনাৰ পৰীক্ষাসমূহৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব পাৰে গতিকে আপুনি ভিডিঅ'টো মিছ নকৰিব ওপৰৰ আই বাটনত তাৰ লিংক পাব ভিডিঅ'টো চাই ল'ব নেক্সট কুৱেশ্যনটো আছে হুৱেৰ হেজ দ্য স্কুল ফৰ পাব্লিক হেল্থ বিন লঞ্চ ৰিচেণ্টলি শেহতীয়াকৈ জনস্বাস্থ্যৰ বাবে বিদ্যালয় ক'ত আৰম্ভ কৰা হৈছে আৰু উত্তৰ হ'ব ৰাজস্থানত ৰাজস্থানত জনস্বাস্থ্যৰ বাবে বিদ্যালয় যে জনসাধাৰণৰ স্বাস্থ্যৰ বিষয়ে জনসাধাৰণক অধিক সচেতন কৰিবলৈ এই বিদ্যালয় আৰম্ভ কৰা হৈছে যাৰ নাম হ'ল জনস্বাস্থ্যৰ বাবে বিদ্যালয় ৰাজস্থানৰ কথা কোৱা হৈছে ৰাজধানী হ'ল জয়পুৰ মুখ্যমন্ত্ৰী হ'ল অশোক গেহলট ৰাজ্যপাল কালৰাজ মিশ্ৰ আৰু ইয়াৰ মুখ্য ন্যায়াধীশ হ'ল ইন্দ্ৰজিত মহন্তী লোকসভাৰ পঁচিছটা চিট আছে আৰু ৰাজ্যসভাৰ দহটা চিট আছে নেক্সট কুৱেশ্যনটো আছে হুইচ কাউণ্ট্ৰিজ প্ৰাইম মিনিষ্টাৰ হেজ ৰিজাইণ্ড ৰিচেণ্টলি কোন দেশৰ প্ৰধানমন্ত্ৰীয়ে শেহতীয়াকৈ পদত্যাগ কৰিছে আৰু উত্তৰ হ'ব ইটালী ইটালীৰ প্ৰধানমন্ত্ৰী গুছেপ কণ্টে আৰু তেওঁ পদত্যাগ কৰিছে আৰু তেওঁ পদত্যাগ কৰাৰ কাৰণটো হ'ল যে তেওঁ বহুমত পোৱা নাছিল আৰু বহুমতত কম সংখ্যা লাভ কৰাৰ বাবে তেওঁ পদত্যাগ কৰিছে ইটালীৰ কথা কোৱা হৈছে কেপিটেল হ'ল ৰোম কাৰেঞ্চি হ'ল ইউৰো আৰু প্ৰেছিডেণ্ট হ'ল চেৰজিঅ' মাটাৰেলা মনত ৰাখিব নেক্সট কুৱেশ্যনটো আছে হাউ মাছ ফাণ্ড এলটেড ফৰ ক'ভিড নাইণ্টিন ভেকচিনছ ইন বাজেট টু থাউজেণ্ড টুৱেণ্টি ওৱান দুহেজাৰ একৈছ চনৰ বাজেটত ক'ভিড নাইণ্টিন ভেকচিনৰ বাবে কিমান পুঁজি আৱণ্টন কৰা হৈছে দুহেজাৰ একৈছ চনৰ এক ফেব্ৰুৱাৰী তাৰিখত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে লোকসভাত এই ইউনিয়ন বাজেট উখাপন কৰিলে আৰু এই বাজেটত তেওঁ কভিড নাইণ্টিন ভেকচিনৰ বাবে পঁয়ত্ৰিছ হাজাৰ কোটি টকা আৱণ্টন কৰিছে আৰু তেওঁ ঘোষণা কৰিছে এই কথা আৰু এই পুঁজি আত্মনিৰ্ভৰ স্বাস্থ্য ভাৰত অভিযান এই স্কীমটোৰ আণ্ডাৰত আৱণ্টন কৰা হৈছে মনত ৰাখিব নেক্সট কুৱেশ্যনটো আছে দ্য ইউনিয়ন বাজেট মোবাইল এপ্লিকেশ্যন হেজ বিন ডেভেলপড বাই হুইচ ইনষ্টিটিউচন কেন্দ্ৰীয় বাজেট মোবাইল এপ্লিকেশ্যনটো কোন প্ৰতিষ্ঠানৰ দ্বাৰা বিকশিত কৰা হৈছে মই ইয়াৰ আগৰ কাৰেণ্ট এফেয়াৰ্চৰ ভিতৰত কৈছিলোঁ এই কেন্দ্ৰীয় বাজেট মোবাইল এপ্লিকেশ্যনটোৰ কথা বিত্ত বিভাগে মুকলি কৰিছে আৰু কোনে নিৰ্মাণ কৰিছে বা বিকশিত কৰিছে সুধিছে উত্তৰ হ'ব নেশ্যনেল ইনফৰমেটিক্স চেণ্টাৰ এইবাৰ বাজেটখন কোনো কাগজৰ তাত ছিষ্টেম হোৱা নাই সম্পূৰ্ণ ডিজিটেল মাধ্যমেৰে প্ৰকাশ কৰা হৈছে এইবাৰ বাজেট আৰু এইকেইটা আছিল ফেব্ৰুৱাৰী মাহৰ পৰা হ'ব লগা কেইটামান গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন দুটা প্ৰশ্ন আপোনালোকক দিছিলোঁ গতিকে প্ৰশ্নটো তাৰ শুদ্ধ উত্তৰটো কমেণ্ট কৰি ক'বলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম